প্ৰয়াত ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ হেলিকপ্টাৰখনত কি ঘটিছিল জি মে মাহত চলিত বৰ্ষৰ মে মাহত হেলিকপ্টাৰ দুৰ্ঘটনাত ইব্ৰাহিম ৰাইছিৰ ইৰাণৰ ৰাষ্ট্ৰপতি গৰাকীৰ মৃত্যু ঘটিছিল কি কাৰণ আছিল হে হেলিকপ্টাৰ দুৰ্ঘটনাত হে যেতিয়া হে হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছিল বহু কাৰণ বহুতেই কৈছিল কি কি হ'ব পাৰে কিন্তু এই মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিছো প্ৰতিবেদনে কি কয় প্ৰতিবেদন যিসকলে বিশেষ এই গোটেই হেলিকপ্টাৰ দুৰ্ঘটনা য'ত আচলতে দেশখনৰ ৰাষ্ট্ৰপতিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে এই হেলিকপ্টাৰ দুৰ্ঘটনাৰ তেওঁলোকে প্ৰতিবেদন তৈয়াৰ কৰিছে কি হৈছিলে হেলিকপ্টাৰখনত চালি জাৰি চাই তেওঁলোকে তদন্ত কৰি প্ৰতিবেদন তৈয়াৰ কৰিছে আৰু সেই প্ৰতিবেদনে এটা বিশেষ দিশ পোহৰ লৈ আহিছে যি দিশ তেতিয়া আচলতে কোৱা হৈছিলে বা চৰ্চা কৰিছিল যদিও বহুতেই কিন্তু বহু কনস্পিৰেচি থিয়ৰীৰ কথা কৈছিলে বতৰ বেয়া বতৰেই আছিলে মূল কাৰণ ইৰাণৰ ৰাষ্ট্ৰপতিৰ লগতে ইৰাণৰ ইব্ৰাহিম ৰেইছিৰ উপৰিও ইৰাণৰ ফৰেন এফেয়াৰ্ছ মিনিষ্টাৰ অৰ্থাৎ বিদেশ মন্ত্ৰী গৰাকীৰো মৃত্যু ঘটিছিলে লগতে আন পাঁচগৰাকী ব্যক্তি হেলিকপ্টাৰখন চলাই থকা পাইলটগৰাকীৰ উপৰিও আন চাৰিগৰাকী ব্যক্তি অৰ্থাৎ মুঠ সাতগৰাকী ব্যক্তিৰ মৃত্যু ঘটিছিলে সেই হেলিকপ্টাৰ দুৰ্ঘটনাত আৰু সেই দুৰ্ঘটনাটো সংঘটিত হৈছিলে মে মাহত চলিত বৰ্ষৰ মে মাহত সম্ভৱতঃ ঊনৈছ মেৰ দিনটোত আজাৰবাইজান কাষৰীয়া দেশ এখনৰ পৰা ইব্ৰাহিম ৰেইছি আৰু ইৰাণৰ তেতিয়াৰ বিদেশ মন্ত্ৰীগৰাকী উভতি অহাৰ বাটত যেতিয়া তেওঁলোকে আকাশমাৰ্গত আছিলে হঠাৎ কিবা এটা বিজুতি ঘটিছিল আৰু তাৰ পিছতে হেলিকপ্টাৰখন তললৈ সৰি পৰিছিল কিন্তু এতিয়া যি তথ্য বা এতিয়া যিখিনি তদন্ত কৰি যি বিভাগ বা যিসকল তেওঁলোকে তদন্ত কৰিছে এই তদন্তৰ প্ৰতিবেদন দাখিল কৰিছে তদন্তৰ প্ৰতিবেদন প্ৰকাশ কৰিছে সুপ্ৰিম বৰ্ড অফ জেনেৰেল ষ্টাফ অফ দ্য আৰ্মড ফৰ্চেছে তেওঁলোকে যি তদন্ত প্ৰতিবেদন তেওঁলোকে প্ৰকাশ কৰিছে তাত কোৱা হৈছে যে মূল যিটো কাৰণ হেলিকপ্টাৰ দুৰ্ঘটনাৰ কিয়নো কোনো ধৰণৰ তেনেকুৱা ইমাৰ্জেঞ্চি ছিগনেল দিয়াই হোৱা নাছিলে হেলিকপ্টাৰ দুৰ্ঘটনা যেতিয়া সংঘটিত হৈছিলে কোনো ধৰণৰ তেতিয়া তেনেকুৱা ইমাৰ্জেঞ্চি চিম্বল বা ছিগনেল অহা নাছিলে মে ডে বা তেনেকুৱা ধৰণৰ কোনো আচলতে ছিগনেল অহাই নাছিলে সেই বেল হেলিকপ্টাৰখনৰ পৰা আৰু তাত পাইলটে তেনেকুৱা ধৰণৰ কোনো ইমাৰ্জেঞ্চিৰ সংকেত নিদিয়াকৈ যিহেতু সেই হেলিকপ্টাৰ দুৰ্ঘটনাটো সংঘটিত হৈছিল বহুতে এইধৰণে ক'বলৈ আৰম্ভ কৰিছিলে যে ইয়াত ক'ৰবাত আন দেশৰ শত্ৰুপক্ষৰ হাত আছে নেকি বিশেষকৈ আঙুলি বহুতেই টোৱাইছিলে ইজৰাইলৰ প্ৰতি যিহেতু গোটেই মধ্যপ্ৰাচ্যৰ পৰিস্থিতি যথেষ্ট অগ্নিগৰ্ভা হৈ আছে আজি প্ৰায় 10-11 মাহ ধৰি আৰু শেহতীয়াকৈ যিহেতু ইৰাণ আৰু ইজৰাইলৰ কিয়নো যি পক্ষৰ সৈতে ইজৰাইলৰ যুদ্ধখন হৈ আছে তেওঁলোক ইৰাণ সমৰ্থিত বুলিয়েই কোৱা হয় ইৰাণ আৰু ইজৰাইলৰ এক প্ৰকাৰ এই যিটো সংঘাত সেই সংঘাতটো তুংগত থকাৰ মাজতে এই দুৰ্ঘটনাটো সংঘটিত হৈছিলে এই হেলিকপ্টাৰ দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে তেনেকুৱা বহু প্ৰশ্ন উত্থাপন হৈছিলে যদিও এই প্ৰতিবেদনে স্পষ্ট কৰিছে যে এটা অৱস্থালৈকে বতৰ ফৰকালেই আছিলে হয় কিছু ডাৱৰ আছিলে কিন্তু তেনেকুৱা ডাৱৰত বিমান উৰে বা হেলিকপ্টাৰে উৰণ অৱতৰণ কৰে কিন্তু কি হৈছিলে হঠাৎ ডাৱৰৰ এটা ঘন প্ৰলেপ এটা আহি পৰিছিলে এটা ঘন তৰপ এটা আহি পৰিছিলে ফগ কুঁৱলী আহিছিলে আৰু ঠিক এনেকুৱা এটা বায়ুমণ্ডলত পৰিৱৰ্তন ঘপককৈ হৈ গৈছিলে যাৰ পৰিপ্ৰেক্ষিততে হয়তো পাইলটীয় সময় নাপালে কোনেও হয়তো তত ধৰিবই নোৱাৰিলে সেই হেলিকপ্টাৰখন ইতিমধ্যে দুৰ্ঘটনাত পতিত হৈ গৈছিলে আৰু এই খবৰটোৱে সমগ্ৰ বিশ্ববাসীক আচলতে হতচকিত কৰিছিলে কিয়নো যি সময়ত এইধৰণে কোৱা হয় যে দেশৰ আটাইতকৈ যদি আমি যিসকল আগশাৰীৰ নেতা আটাইতকৈ গুৰুত্বপূৰ্ণ পদবীত বহি থকা যিকেইগৰাকী নেতা ৰাষ্ট্ৰপতি এগৰাকী তেওঁ কিমান সুৰক্ষাৰ মাজেৰে এখন হেলিকপ্টাৰত যাত্ৰা কৰিব কিন্তু সেই ৰাষ্ট্ৰপতিগৰাকীৰে যেতিয়া হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু ঘটিব সুৰক্ষাৰ পৰা আৰম্ভ কৰি হেলিকপ্টাৰবোৰ বা এই বিমানবোৰ কিমান মেইনটেনেঞ্চ কৰা হৈছে কিমান তেওঁলোকৰ গোটেই এভিয়েশ্যন ইণ্ডাষ্ট্ৰীটোত আচলতে বৰ্তমান এনেকুৱা বহুকেইটা প্ৰশ্ন উত্থাপন হৈছিলে বিশেষকৈ বহুতেই একাংশ প্ৰাক্তন বিষয়াই এইধৰণে অভিযোগ উত্থাপন কৰিছিলে যে ইয়াৰ বাবে জগৰীয়া আওপকীয়াকৈ আমেৰিকাই এইবাবেই জগৰীয়া কৰিছিলে কিয়নো আমেৰিকাই যিবোৰ এভিয়েশ্যন পাৰ্টছত অৰ্থাৎ এই বিমানত হেলিকপ্টাৰত ব্যৱহৃত পাৰ্টছসমূহ মেইনটেনেঞ্চৰ যিবোৰ সা সৰঞ্জাম পাতি লাগে সেইবোৰৰ ওপৰত প্ৰতিবন্ধকতা লগাই থোৱাৰ পৰিপ্ৰেক্ষিতত কিয়নো ইৰাণত প্ৰতিবন্ধকতা আছিলে তাৰ বাবে যিবোৰ পূৰ্বতে যিবোৰ কিনা হেলিকপ্টাৰ বা বিমান সেইখিনিৰেই চলা অহা বা চলা ফুৰা কৰি আছিলে সেইখিনিয়ে চলাই আছিলে ইৰাণে নতুনকৈ তেওঁলোকৰ হাতত তেনেকুৱা কোনো এই মেইনটেনেঞ্চৰ ব্যৱস্থাবোৰ নাছিলে এইবোৰ কথা তেতিয়া পোহৰলৈ আহিছিলে বা এইবোৰ কথা চৰ্চাত আছিল যে ক'ৰবাত সেই এভিয়েশ্যনৰ ওপৰত থকা প্ৰতিবন্ধকতাৰ বাবে এই যিখন হেলিকপ্টাৰ এই হেলিকপ্টাৰখন মেইনটেইন কৰিব পৰা যোৱা নাছিলে যিধৰণে মেইনটেইন কৰিব লাগিছিলে যিধৰণে মেইনটেনেঞ্চৰ প্ৰয়োজন হৈছিলে কিয়নো গাড়ী এখনৰ পৰা বাইক এখনলৈকে সকলোখিনিৰে মেইনটেনেঞ্চৰ প্ৰয়োজন হয় আৰু সেই ধৰণৰ কথা প্ৰসংগ বহুতো উত্থাপন হৈছিলে আনকি এইধৰণেও কোৱা হৈছিলে যে সুৰক্ষাৰ ক'ৰবাত ক্ষতি বা ক'ৰবাত ত্ৰুটি ৰৈ গ'ল নেকি সুৰক্ষাত ক'ৰবাত সুৰুঙা ৰৈ গৈছিল নেকি কি বিজুতি ঘটিছিল প্ৰথম অৱস্থাত এইধৰণে বহু কথা কোৱা হৈছিল যদিও দুৰ্ঘটনাৰ পিছতেই আচলতে যি প্ৰাৰম্ভিক এটা অনুসন্ধান কৰা হৈছিলে আৰ্মীৰ ফালৰ পৰা তাত কোৱা হৈছিলে যে
বতৰ বেয়া বতৰৰ ফালে হ'ব পাৰে বা তেনেকুৱা এটা ইংগিত দিয়া গৈছিলে কিয়নো আৰ্মিয়ে যেটো প্ৰাথমিক যেটো তদন্ত কৰিছিলে তাত কোনো ধৰণৰ ক্ৰিমিনেল ইয়াত বা তেনেকুৱা কোনো ধৰণৰ অপৰাধমূলক এংগেল তেওঁলোকে পোৱা নাছিল আৰু সেইখিনি কথা তেওঁলোকে নচ্ছাতে কৰিছিলে যে নাই ইয়াত কোনো বেলেগ পক্ষৰ হাত নাই বা কোনোবাই বা ক'ৰবালৈ উৰা মাৰোঁতে বিজুতি ঘটাইছিলে কোনো শত্ৰুপক্ষই তেনেকুৱা ধৰণৰ গোটেই কথা বতৰাখিনি খণ্ডন কৰিছিলে আৰু কৈছিলে যি তেতিয়া প্ৰাৰম্ভিক তদন্তকাৰীসকলে যে ইয়াত কোনো ধৰণৰ ফাউল প্লে হোৱা নাছিলে অৰ্থাৎ হেলিকপ্টাৰখন ঠিকেই উৰিছিলে এতিয়া যিহেতু সেই মে মাহৰ পিছত এই কেইমাহমান পিছত যিহেতু প্ৰতিবেদন প্ৰকাশ কৰা হ'ল এই প্ৰতিবেদনত কোৱা হৈছে যে মূল কাৰণটো আছিলে বতৰেই আৰু বতৰৰ বেয়া বতৰ ইমান সঘনে বতৰ পৰিৱৰ্তন হৈছিলে যে আজাৰবাইজানৰ পৰা ঠিক ঠিকে বা ঠিকে ঠিকে উৰা মৰা এই হেলিকপ্টাৰখনে ইব্ৰাহিম ৰেছিক কঢ়িয়াই আনিছিলে বা একেলগে সেই হেলিকপ্টাৰখনত যিহেতু ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ উপৰি ইৰাণৰ আব্দুল্লাহিয়ান ইৰাণৰ ফৰেইন মিনিষ্টাৰগৰাকীও আছিলে সেই হঠাৎ বায়ুমণ্ডলত অহা পৰিৱৰ্তন বা তাত ঘন কুঁৱলীৰ আচ্ছাদন এটাৰ পৰিপ্ৰেক্ষিততে এই হেলিকপ্টাৰখনত বিজুতি ঘটিছিল আৰু হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হৈছিল।